আমি জাস্ট বাতো ঘরত আহি পালোহি আৰু বাই ৰান্ধি আছে পিছত টাইম পালে দেখাম বাৰু আৰু এতিয়া মই ৰুমত আছো আনালত খেলি আছো এইটো তা বেল জোতা একো লগাব নোখোজে সব খুলি পেলাই তো বেলও খুলি পেলাই এইটো চাওঁ চাওঁ মুঠতে আহিবা আমি জাস্ট ঘৰ আহি পালোহি আৰু এতিয়া মই কানফ্লিকেইটাও খুলিলোঁ বাকী এতিয়া কাপোৰ চাপোৰ ফটাফট খোলোঁগৈ চ' পিছত কথা পাতিম এইটো অনায়া পাকু পাকু আই আই আইয়া হেয়া পাকু কোথায় আকো আকো বজাই দিয়া জোরে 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 মানে ভৰি ননমায় তাই উঠাই ৰাখে মই দেখাই আছো খোজ নাকাঢ়ে বহি থাকে আমি টানিব লাগে এইটো আমি এইটো আৰু আজি তুমি পুৰা বৰষুণ দি আছে মানে কিনকিনে বৰষুণ পৰিয়ে আছে চ' মই কাপোৰখিনি ধুই দিছিলোঁ সেইকেইটা এতিয়া আকৌ বৰষুণ দি আছিলে সেইকাৰণে চব বাৰান্দাত লৈ আহিলোঁ এই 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 কব নোৱাৰা কব নোৱাৰা